ৰাতিপুৱাই ভোজৰ চৰটো বগাব লাগে মানে একোচ নাখা বুলি নকয়ে এহেতে হাত বন পিছ কৰি হলিও চৰটো বগাব লাগবে সন্যাক মুখামান পুহি থৈছো কেৱল খাবা আৰু ঘুমাবা জানে কুত্তা এডালো ইফাল ইফাল নকৰে মোৰ মাই তই পমিলা চালি তই ঘৰৰ ভিতৰত সোমাই আছা ছাগলী মুখা এৰি দিলৈ চালি খলিনা বাৰী খাতা গম পাইছা না নাই কিবা ভাত খাবা সুখ নাপাও পানী খাবা সুখ নাপাও তো ছাগলীত ধৰি তই তো কোনটো পানী খাবা পুখুৰীত বি ঢালছিলো মই যি বাৰা ভাতৰ কাহিয়েৰি দাৰবা লগা হৈছি তো ছাগলীৰ পাছে পাছে চেহেৰা বঢ়াইছা তই চেহেৰা বঢ়াইছা ৰাইজক উঠিয়াৰি তই তো ছাগলী গৰু চেহেৰা বঢ়াইছা তই ভাত খানে মাটি খাহে তই ৰাইজৰ দুখৰ কথা বুজি নাপা তই কি তই দেখোন হাইহেল পাইছা আইয়ে মেখেলা দাঙি ওই বাপ লাহা লাহা কলি নহয় তাই মানে কাজিয়া কৰিম বুলি আইছি এই ছাগলী এটা গেলে যেনিবা নোহোৱা কনি হোৱা নাই নহয় তোৰ বস্তু মুত্তাত আহে বস্তু কিটা হোৱা দেখা পাই পুইনি উঠছি তাই একদিন দুদিন নহয় সদায় এখানে পেছ আৰু মইতো খাখিয়বা আহিলি তই এনকে উত্তৰ দিবি পুৰেনি উঠা বুলি তো ছাগলী ঘৰ লাগি কঠিয়া পাৰি হৈছো নেকি মই হে তো ছাগলী ঘৰ লাগি কঠিয়া পাৰি হৈছো কঠিয়া পাৰতে কিমান কষ্ট হৈছে তই জানানে তো ছাগলীয়ে খাব আৰু মুনিয়ে মোক হোৱাই নহয় গালি পাৰিব এডাল বস্তু হবা নেৰে গিৰস্তিত খাবা লবা সুখ নেৰে ইফালে ছাগলী ইফালে হাঁহ বস্তু পোহা যদি ভালকে পুহিবি তেতিয়া তো তাক মেখেলা দাঙি মানুহ আহিবা নালগে ওই বাপ কি মুখ সুখাতি দিয়ে তই মুখ চোতালত আহি মুকে তই পাতেনি দাঙি দেখাবা আহা হে এনেই তোক নকয়ে আইজে এনেই নকয়ে অলপমান সন্মান দিবি বেলেগক বিপদত ওচৰৰ মানুহে লাগে নহনি মৰবাদ দিনা পয়াৰে একেলা কলৰ ভেলটানা দি টানি নিবা লাগব তোক গম পাবি তেতিয়া তই চাল্লি হুখেনি তই কাক মৰাৰ কথা কবা আইছা হে তই তোৰ কথা মই নাজানো বুলি ভাবছা ৰাতিপুৱাই গৰু ছাগলী কেইটা এৰি দি লবি তই আৰু তাৰ পাছত আঠ তাত একবেলা লোকৰ কথা কৈ নাৰত কুবেই ফুৰা তই আৰু অকল তয়ে নহয় তিৰি মুনি দুটাই হেনে গাখীৰ দিয়া চাহ বিচাৰি ফুৰা দুটাই ৰাতিপুৱা হোৱাৰ পে তহঁতৰ চৰিত্ৰ নাজানো বুলি ভাবছা মই ভালকে জানো তহঁতক মই এই দেওধেনী তই চৰিত্ৰ ধৰি কথা কবা আইছা হে মোৰ মুনিক নাটান দে এইগিলাকত তোৰ পৰাই নিচিনা নহয় তোৰ পৰাই কথা নাজানা মানুহ এই দুনিয়াতে নায়ে ৰাইজত তি মুতিনি খাই ফুৰে আকাহি অত বাগে ফুৰে তত বাগে ফুৰে তোৰ তেতিয়া লাজ নালগে হে ঐ মাইনা ঐ আসুনে তই পাতিনি খা লৈ আ এই গলত আলি দে বাপেকে এই মুৰে চোতালত আহি মুৰে বদনাম গাবা আহে এই সন্মানৰ যোগ্য নহয় এই পাতিনি যোগ্য ওই মাই এই মোক দেওহেনি বুলছি দেখোন হগুনি তই কথা ভালকে কবি এই 7 দিন আগত দেখো তই মুৰে চোতালত যাই ফুলা লুচি দি চাহ খাই আইছিলে এই হগুনি তই দেখো একা ঠগিবা কথা ইমান বেয়াকে কৈ থৈ আইছিলে হেগিলা কথা যদি ইটা মই কৈ দেবা কাপ তুহে উল্টি পাতনি গলত দিব একাৱে উল্টি দেখো চুলে গিৰিকে বান্ধা আহাৱে চুলি চিম্বা কাটি তই এ মা কি হৈছে কে ঘুমাবা শান্তি নেদা হে আপা বাৰি দি মুছা আৰু খুৰি দেখোনে এ খুৰি কি হৈছে কি ইমান জোৰে আটা পাছাৱে মায়েকে সুধ কি হৈছে তহঁতৰ নিচিনা আমি নহয় শুনছা আমি খেতি কৰি খাবা লাগব ছাগলী গৰু এৰি দিবি আৰু মাৰে জিয়াৰে পেট পেলাই পৰি থাকবি বাপেও তিৰিতকে ওপৰত বাপে তিৰি পেটতে কথা ৰয় তেও বাপেৰ পেটত কথা নৰয় ভাতৰ কাঁহীখনত ঠাই হয় ৰতৰ পেটত কথাত ঠাই নহয় তেৱে খুৰি দে সেইগিলাক বাদ দি আমি ছাগলী বান্ধিম দে মানুহে বেয়া বোলে নহয় খুৰি ইনকে ওচৰৰে তিৰিটা ইনকে কাজিয়া কৰলি ৰচো মাইনা ৰ তই ওপৰতে মাত নেদি ৰ এই দেওধেনীয়ে আমাৰ বস্তিৰ দেও কথা কবা আহে এই তোৰ দুটাৰ দেও কথা কয়ে এই দেওধেনীয়ে মাটি লগা মানুহটোক এইগিলা কথা কবা আহিছে নিজৰ পয়াকৰ কথাখিনিত বা নাকটো কত লুকয়ে এই যদি মই আজি পাতেনি বিন্ধে ঘৰৰ চোতালতে প্ৰথমা নৰ মোৰ নামো পমিলা নহয় এই হগুনি দম নেবি তই মোক তই দম নেবি কৈ দিছো তো তোৰ নিচিনা বগা মুখ বগা পেট দেখে আমি দোকানৰ পৰা বস্তু আনবা নৰো আমি কষ্ট কৰি খাবা লাগব এই খুৰী মই মনে আছো বুলি মাৰ কথা জিংকে নকবি তোৰ লিখিৰা কথা সব জানো মই কলেজত কত কি কৰি ঘুৰি ফুৰে সব জানো নকৱা কলি এখন মহাভাৰত হ'ব আৰু দেউতা আহিবাৰ সময় হৈছে দেউতা আহিলি আকৌ কিবা হৈ দিয়া নাই তাগি যা সোনকালে ইগিলাক বাদ দি যা